অকলে অকলে কৰোঁতে মই মৰি গৈছোঁ আৰু। ৰাতিপুৱা উঠাৰে পৰা গোটেই দিনটো ইমান কাম কৰিব লগা হয়, আকৌ ৰাতি বিচনাত নপৰালৈকে মোৰ ৰেষ্টেই নাই। কিমান কষ্ট হয় মোৰ। এই অকণমানি ছোৱালীজনীক লৈ লৈ মই কিমান কৰিম আৰু। তাই শুই থাকোঁতে মই পুতুকৈ ঘৰ দুৱাৰখিনি সাৰি কাপোৰ কানিখিনি ধুই লওঁ। ভাতখিনিতো বনাবই আছে। অকলে অকলে এখন ঘৰ কাম চম্ভালাটো ইমান সহজ নহয়। তাতে আকৌ কেঁচুৱা লৈ লৈ শুনিছিলোঁ শাহু থাকিলে অকণমান ৰেহাই পোৱা যায়, অকণমান কামত সহায় পোৱা যায়। কিন্তু আমাৰ মায়ে দেখোন মোক একোৱেই সহায় নকৰে। কেৱল কাপোৰ চিলোৱা, তাৰ বাহিৰে একো কামেই দেখা নাপায়। আগত কিন্তু তেনেকুৱা নাছিলে, এতিয়া যে কিয় তেনেকুৱা হৈ গ'ল মানুহজনী মই একোৱেই ধৰিব নোৱাৰোঁ। মোৰ সংসাৰখন অলপ বেলেগ ধৰণৰ। মই সেই অকণমানি ছোৱালীজনীক লৈ লৈ যিমান কাম কৰি মৰি গ'লেও মা গাটোকেই নলৰে। আগতে মা তেনেকুৱা নাছিলে। মই ঘৰৰ কাম কৰি থাকিলে সকলোতে অকণমান হাতে পাতে কৰি দিছিলে, ভাত পানী বনোৱাটো সহায় কৰিছিলে। কিন্তু মোৰ এই ছোৱালীজনী হোৱাৰ পাছৰে পৰা মানুহজনী একেবাৰে সলনি হৈ গ'ল। একো কামতেই মন নিদিয়ে, কেৱল চিলাই মেচিনটোতেই বহি থাকে। মই ছোৱালী জন্ম দিয়াৰ কাৰণে মায়ে মোৰ লগত এনেকুৱা কৰে নেকি বাৰু? কান্দিলেই নহয়, কি কৰোঁ এতিয়া? মই মাছখিনি অধা বাছা হৈ থাকিল। মই এতিয়া আকৌ হাত ধুই গৈ তাইক ল'ব লাগিব। ভাতখিনি বনাবলৈও থাকিল, এতিয়া আকৌ মই তাইক ল'বগৈ লাগিব। লৈ গৈ উমলাই থৈহে আকৌ ভাত ৰান্ধিব পাৰিম। মাটো হাত দুখন পৰিষ্কাৰ হৈ আছে। মাইটো এবাৰ মেচিনৰ পৰা উঠি আহি ছোৱালীজনী অকণমান উমলাব পাৰে। ইমান কান্দি আছে, মাইনে এবাৰো শুনা নাইনে? কি হৈছে মানে বোৱাৰী, তুমি শুনি থকা নাই জানো? ছোৱালীজনী ইমান কান্দি আছে, তুমি সকলো কাম বাদ দি আগতীয়াকৈ তাইৰ ওচৰলৈ যোৱা। কিনো ইমান কাম কৰা তুমিহে জানা আৰু। সি ৰাতিপুৱাৰ পৰা শুই উঠাৰ পৰা কৰিয়ে আছা, কিন্তু এতিয়ালৈকে তুমি কাম শেষে কৰিবলৈ পাৰা নাই। একো এটা কামতেই তুমি আঁতিগুৰি মাৰি কৰিব নাজানা। কি যে হ'ব নহয় তোমাৰ লগত? কিয় মা, আপুনি জানো ছোৱালীজনীক অকণমান ল'ব নোৱাৰে। আপুনি যদি অকণমান ধৰি দিয়া হয় মই মাছ বচা কামটো একেবাৰে শেষ কৰি যাব পাৰিলোঁ হয়। আৰু গাখীৰখিনি গৰম কৰিবলৈ আছো। আপুনি এটা কাম কৰকচোন মা, গাখীৰখিনি গৰম কৰি দুধদানিটো তাই ভৰাই তাইক অলপ গাখীৰ খুৱাই দিয়ক। ভোক লাগিছে কাৰণে কান্দি আছে চাগৈ। গাখীৰ অলপ খুৱাই দিলে তাই মনে মনে থাকিব। নাই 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 নাই, মই সেইবোৰ কৰি থাকিব নোৱাৰোঁ দেই। মোৰ এতিয়াও বহুত কাম পৰি আছে, মোৰ বহুত কাপোৰ চিলাবই বাকী আছে। মই এতিয়াকৈ বিচনা কৰিব লাগিব। তুমি এইবোৰ বাদ দিয়া, এতিয়াই যোৱা ছোৱালীজনীৰ ওচৰলৈ যোৱা। মই আৰু তোমাক কিমানবাৰ ক'ব লাগিব কোনোৱাই নাথাকিবা বুলি? যোৱা, ইয়াৰ পৰা যোৱা, এইবোৰ পিছত কৰিলেই হ'ব। ইপিনে ছোৱালীজনীয়ে কান্দি কান্দি মৰি গৈছে আৰু তোমাৰ কামৰে আজৰি নাই। যোৱা, লগতে যোৱা। জানো, মই এইটো কথা ভালদৰে জানো, মোৰ ছোৱালীজনীক মায়ে একেবাৰে নলয়, একেবাৰে নুমলায়। নিজৰ নাতিনীজনীক এনেদৰে ছোৱালীদৰে ব্যৱহাৰ কেনেকুৱা কৰিবলৈ পাৰে? অলপ কেৱল চিলাই কাম, ইমানবোৰ টকা ল'লো তেওঁ কি কৰিব, কি কৰিছে এইবোৰ টকা? মই কাম কৰি থকা দেখাৰ পাছতো ছোৱালীজনীক এবাৰ নল'লে, ঘৰৰ কামততো এক টকাও নিদিয়ে, গোটেই ঘৰখন মই চলাব লগা হয়। তেনেহ'লে ইমান চিলাই কৰি কৰি পইচাবোৰ কি কৰিছে? ছোৱালীজনী ভোকতে আছে বুলি কোৱাৰ পাছতো মায়ে এবাৰ গাখীৰ অকণ দুধদানিটোত ভৰাই খুৱাই নিদিলে, মই আকৌ হাত ধুই আহি কৰিব লগা হৈছে। আজি ৰাতিৰ ভিতৰতে এইবোৰ সকলো চিলাই কাম মই শেষ কৰিব লাগিব। আজি ৰাতিটোৰ ভিতৰতে এইবোৰ মই শেষ কৰিব পাৰিলে কাইলৈ আকৌ ৰাতিপুৱাই মই কাৰখানাৰ পৰা আৰু কাপোৰ আনিব পাৰিম। পূজা আহি আছে, এই পূজাৰ আগতে যদি মই ভাল ভাল ডিজাইনৰ কাপোৰবোৰ উলিয়াই দিব পাৰোঁ তেনেহ'লে মোক বহুত টকা দিব, মোৰ বহুত লাভ হ'ব, ইনকামটো বাঢ়ি যাব। বোৱাৰীজনীৰ যে কি হ'ব নহয়, কিমানবাৰ কৈছোঁ মই, মোৰ হাতে হাতে অলপ কামত সহায় কৰি দিলে আমাৰ বহুত টকা ইনকাম হ'ব। তাই ঘৰৰ কামখিনি কৰি শেষ কৰিব নোৱাৰে, কি যে ইমান কাম ওলাই নহয়। আমাৰ দিনত গোটেই ঘৰৰ কাম বন্ধ কৰি দুই তিনিটা ল'ৰা ছোৱালী আউল মাৰি কাপোৰ কানি চিলাইও টকা ইনকাম কৰিছিলোঁ। আৰু এতিয়া মহাৰণে ঘৰখনৰ কাম কৰি এজনী অকণমানি ছোৱালীকে চম্ভালিব নোৱাৰে। তাইক লৈ মই একোৱেই আশা কৰিব নোৱাৰোঁ। ঘৰৰ কামখিনি শেষ কৰোঁতেই তাই গোটেই দিনটো যায়, কি যে হ'ব নহয়, একো ভালেই নাই। মা, আপুনি চিলাই কামতে বহি আছে, ভালেই হ'ল। এইকেইটা মনৰ কাপোৰ, মানে কিমান মূল্য কাপোৰ সলাম আৰু দিনটোত যে কেইবাৰ কাপোৰ সলাব লগা হয়, অকণকণকৈ গোটেই কাপোৰবোৰে ফাটি ফাটি গৈছে। আপুনি গোটেইখিনি চাই চাই চিলাই মেলি দিয়কচোন, সৰু মানুহ যে লগত লগতেই কাপোৰবোৰ ফালি পেলায়। এইকেইটা কাপোৰ মানে মা সদায় সদায় ব্যৱহাৰ কৰি থকা যায় যে সেইকাৰণে পটক পটককৈ ফালি যায়। এইকেইটা অলপ ভালদৰে চিলাই দিবচোন মা, আৰু মোৰ ইমান সাধ্যও নাই দিয়কচোন নতুন নতুন কাপোৰ কিনি কিনি পিন্ধাবলৈ। ইয়াতে থৈ যোৱা, মই যেতিয়াই সময় পাওঁ তেতিয়াই চিলাই দিম। নহয় মা, তাইক মই গাটো ধুৱাই পিন্ধাব লাগিব নহয়, এইকেইটা মই ধুই কৰি থৈ দিছোঁ। আপুনি আগতীয়াকৈ দুটামান চিলাই দিয়কচোন, তাৰ পাছত আপুনি আপোনাৰ কাম কৰিব পাৰিব। মই সেই টেবুলখনৰ ওপৰতে থৈছোঁ, আপুনি সোনকালে চিলাই দিব। এহ, মোৰ একেবাৰে এতিয়া কাম নোহোৱা হৈ গৈছে। মই বহি বহি তাই দুনিয়াৰ
কটা ফুটা কাপোরবোৰ আনি দিব মই সেইবোৰ চিলাই থাকিব লাগিব কাম নাই আৰু নিজেনো কি কাম কৰে ঘৰৰ কামকেইটা কৰি এবাৰ মেচিনটোত বহিবলৈ নোৱাৰে মোক খালি হুকুম চলোৱা সময়ত আহিব ঘৰৰ কাম দুটা কৰি গোটেই জীৱনটো কটাই দিম বুলি ভাবিছে দুটকা ইনকাম কৰাৰ ধান্দা নাই কা ইংগিতে মোক বুজাই থৈ গৈছে তাই ছোৱালীজনীক পিন্ধাবলৈ কাপোৰেই নাই নতুন কাপোৰ কিনিবলৈ তাই বোলে সামৰ্থ্যতেই নাই কাম নাই আৰু মোৰ চব চব এইবোৰ নাটক সময় নাই মোৰ একেবাৰে সময় নাই ফটা ফটা কাপোৰবোৰ মই চিলাই থাকিবলৈ ইমান কামৰ বোজা আছে মোৰ ওপৰত এইবোৰ শেষ নকৰাকৈ মই সেইবোৰ কৰি থাকিব নোৱাৰোঁ গৰম পানী কৰা হৈ গৈছে মোৰ এতিয়া সোণৰ ছোৱালীজনী মোৰ কলিজাৰ ছোৱালীজনীক মই এতিয়া থৈ দিম মোৰ কলিজাৰ টুকুৰে পানীৰ লগত খেলি খুব ভাল পায় ন তুমি আজি পানীত খেলিবা দেই মই তোমাক ধুনীয়াকৈ গা ধুৱাই দিম মাক মই তেতিয়াই কাপোৰ কেইটা চিলাবলৈ দি থৈছোঁ চিলাই কৰি হ'ল চাগৈ মই লৈ আহোঁগৈ কাপোৰখিনি ৰেডি কৰি থৈ গ'লে আগতীয়াকৈ তেতিয়া মই পুতুককৈ গাটো ধুৱাই আনি কাপোৰখিনি পিন্ধাই দিলে মোৰ কলিজাজনীয়ে অকণো ঠাণ্ডা নাপায় আমি এতিয়া দুইজনী আইতাৰ ওচৰলৈ যাম আইতাৰ ওচৰৰ পৰা কাপোৰকেইটা অনাৰ পাছত মই তোমাক ধুনীয়াকৈ গা ধুৱাই দিম মা অ মা এয়া কি মা দেখোন ৰুমত নাই মানো ক'লৈ গ'লগৈ ঘৰতো নাই মেচিনতো বহি থকা নাই বাহিৰতো নাই ক'লৈ গ'লগৈ আকৌ মানুহজনী মই নিজৰ ওপৰতে লাজ পাইছো মই নিজৰ ওপৰতে কিনা লাগিছে ইমান মৰম কৰা
দেখি মানুহৰ মনৰ ভিতৰত কি চলি আছে সেইটো বুজি পাব নোৱাৰি। সেইটো কথা মই আজি ভালদৰে বুজি পালোঁ। কোনোদিন মই কাৰো বাহিৰটো দেখি মনৰ ভিতৰৰ কথাবোৰ বিচাৰ কৰিবলৈ নাযাওঁ আৰু। বাহিৰৰ পৰা দেখি যাক বেছি কঠোৰৰ দৰে লাগে ভিতৰৰ পৰা তেওঁ